সীমাঞ্চল এখিনি মোৰ মাটি 2011 চনতে বাতৰি হৈ আছে। মোৰ হাজবেণ্ডে কিনি থৈ গৈছিলে প্ৰায় 1900 কিমান চনমানতে। তেখেত মৃত্যু হ'ল, তাৰপিছত তেখেতৰ মৃত্যুৰ পাছত তেখেতৰ হেৰি অনুসৰি মই মোলৈ উত্তৰাধিকাৰীসূত্ৰে মোৰ আৰু ছোৱালীজনীৰ নামলৈ লৈ আহিছোঁ। অহাৰ পিছত মই বাতৰি কৰি দিলোঁ। বাতৰি কৰাৰ পিছত মই মাটিখিনি বেচিবলৈ বিচাৰোঁ। বেচিবলৈ মানে ইয়াত ছাইনবোৰ্ড পাওঁ, সিহঁতে ছাইনবোৰ্ড মানে কাষৰ মানুহ ঘৰ হজৰতালি পৰিয়ালে মানে ছাইনবোৰ্ড উঠাই উঠাই পেলায়। সিহঁতে মানে জোৰ জবৰদস্তি দখল কৰিব বিচাৰিছে, কম টকা লৈ পেলাই মানে কম টকাত মানে মোৰ মাটিখিনি সিহঁতে কিনিবলৈ মানে হেৰি কৰি থাকে, সদায় মোক মানে প্ৰলোভন দি থাকে। লাষ্টত মানে মানুহ মই বেচিম বুলি কৈ আছোঁ, বেচিব নোৱাৰোঁ মই কোনো কাৰণে, মানুহ চব ঘূৰাই ঘূৰাই পঠিয়াই থাকে সিহঁতে। তাৰপিছত পঠিয়াই থকাৰ পিছত লাষ্টত মই মোৰ ঘৰৰ ওচৰত ছাইনবোৰ্ড মাৰিলোঁ। মৰাৰ পিছত মোৰ মানুহ মাটি দৰদাম মিলিলে, এঘৰ মানুহ ইয়াৰে দৰদাম মিলিছিলে। তাৰপিছত মই মাটি নিলোঁ, মাটি নিয়াৰ পিছত বোলো মাটি মই বিক্ৰী কৰিম তেনেকৈ কৈছোঁ। তাৰপিছত সিহঁতে কৈছে যদি আপুনি বিক্ৰী কৰে সিহঁতক আগে সুধি লওক কাষৰ মানুহক। মই সিহঁতৰ মাক পুতেকক মাটি নি পেলাই সুধিলোঁ যে তোমালোকক মোৰ এনেকুৱা এনেকুৱা দৰদাম মিলিছে, তোমালোকে কিনা যদি কিনা, লাগিলে তোমালোকক দুপইচা কমতো দিম। সিহঁতে মোৰ ঘৰত থাকি পেলাই কৈ থৈ আহিছে যে আমি মাটি নিকিনো, আমি কিনিম। মই বোলো ঠিকে আছেতো, মই বেলেগক বেচোঁ, বোলে অঁ বেচা, একদম স্পষ্ট সিহঁতে কৈ দিছে। মই বোলো তেতিয়াহ'লে মই আগবাঢ়ো, বোলে আগবাঢ়ক। তেনেকৈ কোৱাৰ পিছত মই বেলেগ এজন মানুহৰ লগত মই বায়না কৰি দিলোঁ। বায়না কৰি দিয়াৰ পিছৰ পৰা সিহঁতে মানে মোৰ হেৰিয়াত লাগি গ'ল। লাগি যোৱাৰ পিছত মই ভাবিলোঁ মই মোৰ মাটিখিনি মই সীমাচন জি লওঁ। যোৱা 23 চনৰ ফেব্ৰুৱাৰীত মই চাৰ্কুল অফিচত হেৰি দিলোঁ, দৰখাস্ত দিলোঁ। চাৰ্কুল অফিচাৰ আহি পেলাই নিজে ইয়াত মণ্ডল আহি পেলাই মোক সীমাচন জি দিলে। সীমাচন জি দিয়াৰ পিছত সিহঁতে চাৰ্কুল অফিচাৰ কি কৰিলে মই নাজানো, কেনেকৈ মেনেজ কৰিছে, 2 ফুট বহল 123 ফুট দীঘল লাগে, সেইটো মই মানিছিলোঁ। তাৰপিছত সিহঁতে কৈছে কি 330 ফুট দীঘল লাগে। নাতি মই বোলো 330 ফুট মই দিব নোৱাৰোঁ, 2 ফুট বহল আৰু। চাৰ্কুল অফিচাৰে মোক নিজে কৈছে যে তেখেতৰ মাটি তেখেতেহে দিব পাৰিব, কোনো মানুহে ইয়াত দিব নোৱাৰে, ইয়াত কোনো মিনিষ্টাৰ MLA কোনো আহিলে দিব নোৱাৰে, তেখেতৰ বাতৰি মাটি ময়ো দিব নোৱাৰোঁ, মই তেখেতক ৰিকুৱেষ্ট এটাহে কৰিব পাৰোঁ। তেখেতে সেইমতে মোক ৰিকুৱেষ্ট কৰিছে, মই তেখেতৰ ৰিকুৱেষ্টটো ৰাখি পেলাই সন্মান কৰি পেলাই মই হেৰি কৰিছোঁ যে হ'ব মই 2 ফুট মাটি দিম, তেনেকৈ কৈছিলোঁ। কৈ পেলাই সেইটো এগ্ৰিমেণ্টো কৰিছিলোঁ। সিহঁতে নামানে, মিস্ত্ৰী আহে, মিস্ত্ৰীৰ লগত কাজিয়া কৰে, বস্তু ভাঙি ভাঙি পেলায়, কিবা কৰে, 330 ফুট দীঘল লাগে সিহঁতক, মানে বিভিন্ন অজুহাত দি দি মানে মিস্ত্ৰীক হাৰাশাস্তি কৰি দিয়ে। তেওঁলোকে কি দখল কৰি ৰাখিছে? দখল কৰি ৰখা নাই, সিহঁতে মানে কৰিলে কি PMY ঘৰ এটা পাইছিল, সেই ঘৰটো বনাবৰ কাৰণে মোৰ ভৰিত ধৰিছেগৈ, কৈছে ইয়াত ঘৰ। মই বোলো নিদিওঁ মই ঘৰ বনাবলৈ, ইয়াত আগৰ মানুহে বোলো দিগদাৰ কৰিছে, মই নিদিওঁ কোনো কাৰণতে, দিয়ক বাইদেউ দিয়ক, আমি যেনে তেনে ঘৰটো বনাই পেলাই আমাৰ ঘৰলৈ গুচি যাম, আপুনি টেনশ্যন নল'ব, কোনো টেনশ্যন নল'ব, আপুনি যেতিয়াই কয় তেতিয়াই ভাঙি দিম, যেতিয়াই কয় তেতিয়াই ভাঙি দিম, তেনেকৈ কৈ আছে। তাৰপিছত মই যেতিয়াই কয় তেতিয়াই ভাঙি দিব বুলি ভাবি পেলাই, মইতো এজনী হেৰি হৃদয় থকা মানুহে হয়নে নহয়, মই ভাবিছোঁ সিহঁতে ভাঙি দিব যেতিয়া মই দিছোঁ আৰু, সিহঁতৰ ঘৰ দুৱাৰ হ'ল, তাৰপিছত ভাঙিবলৈ গ'লোঁ, নাভাঙে কোনো কাৰণতে, নাভাঙে সিহঁতে, নাভাঙেই মানে ঘৰ, পিছত মানে লাষ্টত সিহঁতে কোনো কাৰণতে হেৰি নকয়। তাৰপিছত সেই 2017 চনত হেৰি 23 চনৰ সেই ফেব্ৰুৱাৰীত যোৱাবা মই সীমা চঞ্জিলৈ সীমা মাৰিবলৈ আহোঁ, সেইবোৰ অত্যাচাৰ কৰি আছে, সিহঁতে ঘৰ হেৰি কৰি আছে, কিবা কৰিছে, সিহঁত মোৰ দাবীদাৰো নহয় চামিল পতাৰ ওপৰত দিছে। তাৰপিছত মই SDC বাইদেউৰ ওচৰত হেৰি দি পেলাই সিহঁতক কমপ্লেইন উঠাই দিলোঁ। কমপ্লেইন নাই তেতিয়া বাইদেউ ইয়াৰ মোক কাগজ দিছে যে এইখন ইয়াৰ কাগজ, তোমাৰ আপোনাৰ মাটিত কোনো কমপ্লেইন নাই, NOC একদম পূৰা নো অবজেকশ্যন, ইয়াত মোৰ মাটি সম্পূৰ্ণ, মোৰ 2023 চনলৈকে হেৰি কি কয় খাজানা ক্লিয়াৰ আছে, মোৰ সম্পূৰ্ণ চব ক্লিয়াৰ আছে, একো সিহঁতৰ পতাদাৰো নহয় দাবীদাৰো নহয়। এতিয়া মানে সিহঁতে ঘৰটো ভাঙি নিদিয়ে কোনো কাৰণতে, একেবাৰে ঘৰ নাভাঙে, ময়ো ভাঙিবলৈ দিছোঁ, সিহঁতে নাভাঙে। আজি মই ভাঙি দিছোঁ সেইকাৰণে মানুহ আনি পেলাই, মই আজি ভাঙি দিবলৈ বাধ্য হৈছোঁ যে মোকতো মাটিখিনি লাগে, লাগিবনে নালাগে, মই বনাবলৈ দিছিলোঁ, মই আকৌ কোৰ্টৰ অৰ্ডাৰ অনা কথা নাই নহয়, মই কিয় কোৰ্টৰ অৰ্ডাৰ আনিমগৈ, মইতো কোৰ্ট লৈ, সিহঁতেতো কোৰ্টত সুধি ঘৰ বনোৱা নাছিল, মোক সুধিহে ঘৰ বনাইছিলে নে নাই, মোক সুধি ঘৰ বনাইছে, মই ভাঙিবলৈ দিব লাগিব সিহঁতক, সেইকাৰণে মই ভাঙি দিছোঁ, ঘৰ ভাঙিব লাগিব ভাঙক বুলি। আজি মই ঘৰ ভাঙাই দিছোঁ, মই সেইকাৰণে মই ঘৰ ভাঙি দিছোঁ, মই বোলো ভাঙি দিওঁ, ঘৰ ভাঙি দিব লাগিব তহঁতে, সিহঁতে ভাঙি দিম বুলি কৈ থাকে নাভাঙে, ভাঙি দিম বুলি কৈ ভাঙে, তহঁতে কিনিবি, কিনিবলৈ তহঁতক মই তহঁতে কিনিবি বুলি ক'লে তহঁতক বেচিম, সেইটো কথা নহয়তো। জুই লগাই দিছে সিহঁতে মোৰ মানুহখিনি পুৰিব মাৰিবৰ কাৰণে আহি পেলাই জুই লগাই দিছেহি, মোক মাৰিবলৈ আহিছে, মোৰ মানুহক মাৰিবলৈ আহিছে। কোনে জুই লগাই দিছে? এই বাপেকে মানে হজৰত আলিয়ে জুই পেট্ৰল আনি পেলাই অবৈধ পেট্ৰল এসোপা ৰাখি পেলাই থৈ দিছে, পেট্ৰল সোপা আনি পেলাই জুই জ্বলাই দিছে ইয়াত তেওঁলোকৰ ঘৰটো। তেওঁলোকৰ ঘৰটো নহয়, ইয়াতে জুই জ্বলাই মোৰ মানুহসোপা পুৰি মাৰিবলৈ আনিছে, গোটেই মানুহখিনি পুৰি কৰি মাৰিবৰ কাৰণে জুই জ্বলাই দিছে। প্ৰথমে পৰা কেছটো হৈছে কি, এই মাটিখন আজি 14 বছৰ আগত মই বাইদেউক ক'লোঁ, বাইদেউ মাটিটোতো আপোনাৰ কৰি আছে, ময়ো দেখভাল কৰি থাকোঁ, ভৱিষ্যত মাটিটো বেচিলে মোৰ তাতে বেচিব আৰু মই ঘৰ বনাই থাকোঁ,
থাকা, আজি 14 বছর হয়ে গেল মানে এই ঘরখনত থাকা। আজি বাইদেউয়ে আজি যাওয়া বছর তলে তলে কাবাটাত মোক মুখোমুখি বেশি পেলাল। এটা মানে বাইদেউ কেটামান মানুষ করো যে বেলেগর তো বেচিছে যে মূর তাতে বেচক, সেই বেলেগর নাম ময়ে দিম। বাইদেউ কে নাই মানে জবান করে পেলাল, মানে ঘুরাই দিব নাই। মো কে নাই বাইদেউ আপনি দিব লাগিব ঘুরাই। তারপর সিহঁতে পার্টি লো আছে যাওয়া বছর ভাঙিবলে, ভাঙিব নিলে। এইবার যেটা কোর্টত যেটা আমি গিয়ে কেস দিল, তারপর কেস চলি আছে। আজি বাইদেউ 100 মানুষ এই ঘর সর ভাঙিলে, মোট ঘর ঢের বস্তু আসি ইয়া সব লই গেল, টাকা পয়সাও আসি ইয়া পয়সা পাতি সব লই গেল। বসবাস করে আছো ঘর বনা, আর অরিজিনাল মাটি তো আমার কাকা দুটার, যেটা অভাবত বেচিছে। এটা আমার যেটা অলপ হয়েছে যেটা আমি ভাবিছি আমি কিনি লোক বেলেগত বেসর দিয়ে আমার তাতে বেসর, গতিকে আমি যেটা ঘর সর বনায় আছো এখেতে আমাক নিদিয়ে, নিদিয়ার ফলত আজি 100 মানুষ লো আহি এই ঘর সর ভাঙি একদম রূপাত করে এই আলমারি ভাঙি পয়সা পাই পয়সা পাতি লই গেল। আমি কালি ভাঙি দিল কথা কথা।